এই ওয়াটার রিসোর্স বিভাগ বিজেপি সরকার কারণ এটা এটিএম এবিলাক আমি বনুয়া দিনৰ মতাউ নিজ দেউতাকক নিজে গালি পাৰে মই কি ৰাজনীতিটো হৈছে হিন্দু মুছলমান তেওঁলোকে ভৱিষ্যৎ জাত পাত ধৰ্ম ভাষা কথা কৈ সময়খিনি পাৰ কৰি দিব বিপাহসকলক জনসাধাৰণৰ স্বার্থত ৰাখে বানপানীক লৈ বাকযুদ্ধ যিকেইটা মতাউৰি ভাঙিছে তাত আমি হাত লগোৱা মতাউৰি নহয় আজি আপোনালোকে দেখিছে যে য'ত চিঙিছে তাত কাম হোৱা নাছিলে পানক লৈ ৰাজনীতি 29খন জিলাৰ 22 লাখৰো অধিক লোকে ককবকাই আছে প্ৰলয়ংকাৰী বানত চকু পানীৰে বাট নেদেখা হৈছে বান পীড়িত নেতা মন্ত্ৰী যেন ৰাজনৈতিক যুঁজৰ পৰা আহৰি নাই বিভীষিকাময় বানত ৰাজ্যৰ বহু ঠাইত মথাউৰি চলিছে মাজুলী গোলাঘাটৰ লগতে কলিয়াবৰৰ হাতীমৰা মথাউৰি ছিঙিও বানৰ সৃষ্টি হৈছে মথাউৰি ছিঙাৰ কাৰণে ৰাজ্য চৰকাৰক সমালোচনা কৰিছে যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ জলসম্পদ বিভাগৰ গাফিলতিৰ বাবে মাজুলীত মথাউৰি ভাঙিল বুলি অভিযোগ সাংসদ গৌৰৱ গগৈ জলসম্পদ বিভাগটোক এ টি এম মেচিন বুলিও কটাক্ষ কৰিলে গৌৰৱে যে এই ৱাটাৰ ৰিচোৰ্চ বিভাগ এতিয়া মানে অসমৰ বিজেপি চৰকাৰ কাৰণ এটা এ টি এম এ টি এমৰ পৰা যেনেকৈ আমি পইচা ওলাওঁ তেনেদৰে বৰ্তমানৰ অসমৰ বিজেপি চৰকাৰ ৱাটাৰ ৰিচোৰ্চ বিভাগৰ জৰিয়তে কণ্ট্ৰেক্টৰৰ লগত তেওঁলোকে এটা গোপন চুক্তি কৰি তেওঁলোকে পইচাহে ল'বলৈ বিচাৰিছে যিবিলাক মথাউৰি ভাঙিছে সেইবিলাক আমি বনোৱা দিনৰ মথাউৰিও নহয় গতিকে ইনডাইৰেক্টলি যদি নিজৰ দেউতাকক নিজে গালি পাৰে মই কি কৰিম সেইটোতো আৰু মোৰ হাতত কোনো উপায় নাই যদি মই মোৰ দেউতাক গালি পাৰোঁ যিকেইটা মথাউৰি বনি আছে যিকেইটা মথাউৰি ভাঙিছে তাত আমি হাত লগোৱা মথাউৰি নহয় মুখ্যমন্ত্ৰী পিতৃ তৰুণ গগৈক টানি আনি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়াত গৌৰৱ গগৈয়ো দিলে উত্তৰ যোৰহাটৰ নিৰ্বাচনী ফলাফলৰ পৰা মুখ্যমন্ত্ৰীয়ে একো শিক্ষা নললে লগতে যোৰহাটত বিজেপি হাৰিলে ৰাজনীতি এৰিম বুলি ঘোষণা কৰা জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাকো মন্ত্ৰী পদ এৰিব নালাগে বুলি দুহাৰি গৌৰৱ গগৈ কৰিলে কটাক্ষ যে মুখ্যমন্ত্ৰী মহোদয় পি ডব্লিউ ডি বিভাগ জৰিয়তে ফ্লাইঅভাৰ বনোৱাতকৈ পি ডব্লিউ ডি বিভাগটো কাৰোবাক বেলেগক দিয়ক আৰু নিজে জলসম্পদ বিভাগৰ দায়িত্ব লওক মুখ্যমন্ত্ৰী গৌৰৱ গগৈ আবাদ মুখ্যমন্ত্ৰীয়ে লওক জলসম্পদ বিভাগৰ দায়িত্ব গতিকে ইয়াৰ পূৰ্বে যিজন জলসম্পদ বিভাগৰ মন্ত্ৰী আছিলে কেহবন্দ ডাঙৰীয়া তেখেতৰতো নিজৰ সমষ্টিৰ অৱস্থা নাই জখলাবন্দৰ অৱস্থা নাই হাতীমূৰীয়া বান্ধটো মথাউৰিটো কোনে বনাইছে আমি সকলোৱে জানো ইপিনে ভূপেন বৰাক এজাৰো দিলে কাজিৰঙাৰ বিজেপি সাংসদ কামাখ্যা প্ৰসাদ তাচাই বানপানীৰ সময়ত অন্ততঃ ৰাজনীতি নকৰিবলৈ তাচাই সকীয়াই দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা আশ্ৰয় শিবিৰসমূহত আৰু বানাক্ৰান্ত অঞ্চলত পৰ্যাপ্ত সাহাৰ্য পোৱা নাই বুলি অভিযোগ কৰিছিল ভূপেন বৰাই ডাবল ইঞ্জিনৰ চৰকাৰে ডাবল সাহাৰ্য দিব লাগে বুলি ভূপেন বৰাই কৰিছিল মন্তব্য বৰাৰ মন্তব্যত জাঙুৰ খাই উঠে বিজেপি সাংসদ তাচা তাচাৰ দাবী সকলো বৰ্ণাঢ্য সাহাৰ্য পাইছে ৰাইজক মই সুধিছিলোঁ ৰাইজে কৈছে এদিনৰ সাহাৰ্য পাইছে গতিকে বিস্তীৰ্ণ অঞ্চলটো এতিয়া য'ত পানীত ডুবি আছে ভূপেন বৰাৰ ওপৰত মানহানি কেছ দিব লাগিব ভূপেন বৰাৰ ক্ৰিমিনেল কেছ ফাইল কৰিব লাগিব ভূপেন বৰাই ওপৰতে কথা কৈ দিলে নহ'ব নহয় এজন ৰেছপনচিবল লিডাৰে তেনেকৈ কথা ক'ব নালাগে ভূপেন বৰাৰ কিবা কথাৰ সকলো সময়তে ভাষণ দিয়াৰ তেওঁ প্ৰৱণতাটো এৰিব লাগে সাহাৰ্য 100% পাইছে মই বিভিন্ন শিবিৰত পাইছোঁ ইয়াতো যদি সুধে সাহাৰ্য পাইছে খোৱা ব্যৱস্থা পাইছে কংগ্ৰেছৰ দিনতে শিবিৰে শিবিৰে দুৰ্নীতি হৈছিল বান সাহাৰ্যৰ নাম ইফালে সাম্প্ৰতিক বান পৰিস্থিতিক লৈ ক্ষোভ প্ৰকাশ কৰিছে পৃথিৱী মাঝি পৃথিৱী মাঝিৰ মন্তব্য যে অকলে হিমন্ত বিশ্ব শৰ্মাক ভূপেন বৰাই ৰোধ কৰিব নোৱাৰিব হিমন্ত বিশ্ব শৰ্মাক ৰোধ কৰিবৰ বাবে সকলো কংগ্ৰেছ কৰ্মী একেলগে কাম কৰিব আৰু লগতে তেওঁ গৌৰৱ গগৈ মুখ্যমন্ত্ৰী
হিসাবে বিচাৰো বুলি উল্লেখ করে। অকল ভূপেন বৰা অকলে নোৱাৰে, সভাপতি হিচাপে ডাইৰেকশ্যনে দিলে কামে কৰিব, কামটো কংগ্ৰেছ কৰ্মীবিলাকে কৰিব। এতিয়া বিজেপি চৰকাৰ আহিছে, বিজেপি চৰকাৰ বোলে শক্তিশালী বুলি ক'লে, যদি কৰ্মীবিলাক শক্তিশালী হয় তেতিয়াহ'লে নেতাজন শক্তি হ'ব। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কলকি, বোকাহাটৰ পৰা জ্যোতি ৰাজখোৱা, ডিব্ৰুগড়ৰ পৰা জেচি মাহমেদৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম।